আজিৰে পৰা বন্ধ হল আন্তঃজিলা যাতায়াত। কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে এই সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। এখন জিলাৰ পৰা আন এখন জিলালৈ যাতায়াত বন্ধ হলে কোভিড সংক্ৰমণৰ হাৰ হ্ৰাস পোৱাৰ সম্ভাৱনাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে বন্ধ কৰিছে আন্তঃজিলা যাতায়াত। চৰকাৰৰ এই নতুন নিৰ্দেশনাৰ পিছতেই আজি পুৱাৰে পৰা কঠোৰ তালাচী চলাই আৰক্ষী প্ৰশাসনে। গুৱাহাটী মহানগৰীৰ পাৰ্শ্ৱৱৰ্তী ক্ষেত্ৰটো যাতায়াতৰ ক্ষেত্ৰত তালাচী চলাই আৰক্ষীয়ে। চিকিৎসাৰ হেৰিয়ৰ লগত জড়িত মানুহ আহিছে ইয়াতে, তেখেতলোকক আমি যাব দিছোঁ। আৰু অন্যান্য যিবিলাক মানুহ আহিছে যিকোনো কামত, বিশেষকৈ ধৰি লওক এনেই কিছুমান মানুহ ওলাই আহিছে, তেখেতলোকক আমি ঘূৰাই পঠিয়াইছোঁ। তেখেতলোকক যাবলৈ আমি বাধা প্ৰদান কৰিছোঁ। আৰু লগতে যিখিনি আমাৰ কৰ্মচাৰীবিলাক গৈ আছে, হেলথৰ হওক বা অন্যান্য পুলিচ বিভাগৰ হওক, তেওঁলোকক আমি যাবলৈ দিয়া হৈছে। আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত তিনিচুকীয়াটো পুৱাৰে পৰা আৰক্ষীয়ে তালাচী চলায়। জৰুৰীকালীন সেৱাসমূহক ৰেহাই দি বাকীসকলক উভতাই পঠাই আৰক্ষীয়ে। অনুমতি আছে, প্ৰায় অফিচিয়েলি গাড়ী পাইছোঁ, মেডিকেল আপোনাৰ বেংকৰ সেইখিনি গাড়ী প্ৰায় পাইছোঁ, অফিচিয়েলি গাড়ী অইল চইল এইবিলাকৰ তেনেকৈ যাব, এইবিলাক প্ৰায় ঘূৰাই পঠিয়াইছোঁ, ঘূৰাই পঠিয়াইছোঁ। বিনা বিনা কামত অহাখিনি মানে ঘূৰাই পঠিয়াইছোঁ। গোলাঘাটতো বন্ধ আন্তঃজিলা যাতায়াত, মটৰ পৰিবহণ সন্থাই বন্ধ ৰাখে যাতায়াত। লগতে আন্তঃজিলা যাতায়াত বন্ধ কৰাৰ ফলত হোৱা ক্ষতিৰ প্ৰতি চৰকাৰক চকু দিবলৈ আহ্বান জনায় মটৰ পৰিবহণ সন্থাই। এই গাড়ীসমূহ সম্পূৰ্ণ আজিৰ পৰা বন্ধ হৈ পৰিছে। ইয়াৰ আগতেও যি 30% আছিলে, এই 30% হেৰিও যাত্ৰীৰ সংখ্যা বহুতো কম আছিল, গতিকে আমি বেছি হাৰত ভাড়াও আদায় কৰিব পৰা নাছিলোঁ, গতিকে আমি সম্পূৰ্ণ দিশত আমি ক্ষতিৰ সন্মুখীন হৈ আহিছোঁ। সেইকাৰণে আমি চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ যাতে এই উদ্যোগটোৰ প্ৰতি, বিশেষকৈ যাত্ৰীবাহী উদ্যোগটোৰ প্ৰতি এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰে। মাজুলীতো বন্ধ আভ্যন্তৰীণ জল পৰিবহণ সেৱা। চৰকাৰৰ নতুন কোভিড বিধি মানি বন্ধ ৰাখে জল পৰিবহণ। বেলেগ এখন জিলাৰ পৰা বেলেগ এখন জিলালৈ আচলতে মানুহ আহিব নোৱাৰাকৈ থকাৰ পাছত আচলতে ইয়াৰ জিলাখনৰ ভিতৰতে আবদ্ধ হৈ থকা মানুহখিনিৰ মাজতে তেওঁলোকৰ এটা যথোচিতভাৱে স্বাস্থ্য পৰীক্ষা কৰাৰ পৰা ধৰি বিভিন্ন কাৰ্যকালী তেওঁলোকে স্বাস্থ্য বিভাগে কৰিব, আৰু সেয়ে হয়তো বাহিৰৰ পৰা আচলতে যাতে কোনো এখন জিলালৈ যাতে এই সংক্ৰমণ বৃদ্ধি পাব নোৱাৰে তাৰ এটা প্ৰক্ৰিয়া কৰিছে, আৰু ই এটা নিতান্তই দৰকাৰী কথা। চৰকাৰৰ নতুন নিৰ্দেশনাক আদৰণি জনাই ৰাইজে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে এনে পদক্ষেপৰ প্ৰয়োজন আছে বুলি উল্লেখ কৰিছে উত্তৰ গুৱাহাটীৰ স্থানীয় লোকে। আন্তঃজিলা যাতায়াত বন্ধ কৰিছে, বহুত ভাল হৈছে, কাৰণ আমাৰ কৰোণা ভাইৰাছ যিটো গতিত মানে আগবাঢ়ি আছে সেইটো ৰোধ কৰিবৰ কাৰণে আমাৰ যিটো পদক্ষেপ আমাৰ চৰকাৰে লৈছে খুবেই ভাল পদক্ষেপ লৈছে, আৰু এনেকুৱা পদক্ষেপ ল'লেহে আমাৰ মানে কৰোণা ভাইৰাছটো ৰোধ হ'ব কি জানি। ধেমাজি ডবকাটো বন্ধ আন্তঃজিলা যাতায়াত। জৰুৰীকালীন সেৱাসমূহক বাদ দি আন যাতায়াতৰ ক্ষেত্ৰতো কঠোৰ স্থিতি গ্ৰহণ কৰিছে আৰক্ষীয়ে। ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট মানে যাবলৈ যিটো 15 দিনৰ কাৰণে এইটো আমাৰ হেৰি কৰিছে, আমি এতিয়া মানে যিখিনি মানুহ বিভিন্ন কাৰণত আৰু আহিছে গৈছে এইবিলাকক আমি যাবলৈ দিয়া নাই, যিবিলাক এচেঞ্চিয়েল মেডিকেল হওক বা অন্য শাক চব্জি এনেকুৱা সেইবিলাককে দিয়া হৈছে। ৰাজ্য চৰকাৰৰ নতুন SOP অনুসৰি অহা 15 দিনলৈকে বন্ধ থাকিব আন্তঃজিলা যাতায়াত। ব্যুৰো ৰিপৰ্ট, DA News Plus.